ৰৈখিক সমীকৰণ জোৰ কেনেকৈ সমাধান কৰে বা তাৰ প্ৰকৃতিটো কেনেকুৱা সমাধান কৰাৰ আগতে আমি প্ৰকৃতিখিনি জানিব লাগিব সো প্ৰথমতে দুটা চলকযুক্ত ৰৈখিক সমীকৰণৰ যেটো আকৃতিটো আমি সাধাৰণতে এনেকৈ লিখো ax by plus c = 0 এনেকৈ লিখো যেটো আমাৰ দুটা চলকযুক্ত ৰৈখিক সমীকৰণ জোৰ কোৱা আছে গতিকে দুটা সমীকৰণ লাগিব তাৰ কাৰণে a1x b1y c1 তেনেকৈ a2x + b2y + c2 এনেকৈ লিখি লৈছো সো ইয়াৰ ক্ষেত্ৰত প্ৰকৃতি তিনি ধৰণৰ হয় সো আমি প্ৰথম প্ৰকৃতিটো কেনেকুৱা হয় চাম আমি অৰ্থাৎ ইয়াৰ যদি আমি লেখ অংকন কৰো এই সমীকৰণ জোৰ তোমাৰ মানবিলাক দিয়া থাকিব a1 b1 c1 a2 b2 c2 ঠাইত মান কিছুমান দিয়া থাকিব তাৰ যদি আমি লেখ অংকন কৰো সেই লেখৰ প্ৰকৃতি কেনেকুৱা হ'ব অৰ্থাৎ পৰস্পৰ কটাকটি কৰা ৰেখা হয়নে সমান্তৰাল ৰেখা হয়নে নে মিলি যোৱা ৰেখা তাৰ কাৰণে আমাৰ প্ৰকৃতি উলিওৱা কিছুমান চৰ্ত আছে সো সেই প্ৰথম চৰ্তটো হ'ব চাব যদি আমাৰ a1/a2 b1/b2 অসমান হয় অৰ্থাৎ a1/a2 = b1/b2 হয় তেতিয়া হলে এই যেটো সমীকৰণ জোৰৰ ৰেখা দুটাৰ যেটো লেখ হ'ব তাৰ ৰেখাৰ প্ৰকৃতি হ'ব ৰেখা দুটাৰ পৰস্পৰ ছেদ কৰিব পৰস্পৰ ছেদ কৰিব অৰ্থাৎ এনেকৈ এটা বিন্দুত কটাকটি কৰিব অৰ্থাৎ ইয়াৰ ক্ষেত্ৰত এটা অদ্বিতীয় সমাধান থাকিব ঠিক আছে এনেকৈ আমি ৰিজাই চাম যদি a1/a2 b1/b2 অসমান হয় আমি কম যে ৰেখা দুডাল পৰস্পৰ ছেদ কৰিব তাৰ ক্ষেত্ৰত আমি এটা অদ্বিতীয় সমাধান পাম দ্বিতীয় ক্ষেত্ৰত তোমাৰ এই সমীকৰণটোৰ যেটো মিলি যোৱা ৰেখা হ'ব তাৰ কাৰণে চৰ্তটো হ'ব a1/a2 b1/b2 = c1/c2 তিনিওটাৰ অনুপাত কি হ'ব লাগিব সমান হ'ব লাগিব তেতিয়া হলে আমি ৰেখাজোৰৰ যেটো প্ৰকৃতি পাম হেতু কি হ'ব মিলি যোৱা ৰেখা হ'ব হয়নে মিলি যোৱা ৰেখা অৰ্থাৎ ইয়াত তোমাৰ কিমান সংখ্যক সমাধান পাবা অসীম সংখ্যক সমাধান বহুত কেইটা যেহেতু এডাল ৰেখাৰ ওপৰত আনডাল ৰেখা যাব গতিকে ইয়াৰ প্ৰতিটো বিন্দুৱে কি হ'ব একোটা সমাধান হ'ব সেই সমীকৰণ জোৰৰ গতিকে ইয়াত হ'ব তোমাৰ অসীম সংখ্যক সমাধান ঠিক আছে সো 2 নম্বৰ আমাৰ চৰ্তটো গুচি গ'ল হয় নেক্সট আমি পাম 3 নম্বৰ চাবা 3 নম্বৰ সমীকৰণ যেটো চৰ্ত হ'ব a1/a2 = b1/b2 not equal to c1/c2 যদি আমাৰ এই অনুপাত কেইটা অৰ্থাৎ সহগ কেইটা যদি x y আৰু ধ্ৰুবক পদ কেইটাৰ যদি আমি অনুপাত ৰিজাই চাও যদি প্ৰথম দুটা সমান তৃতীয়টো অসমান হয় তেতিয়া হলে হেতু হ'ব পৰস্পৰ সমান্তৰাল ৰেখা মানে আমি যদি লেখ অংকন কৰো তেতিয়াহলে এডাল যদি এনেকৈ যায় আনটো কি হ'ব এনেকৈ যাব কেতিয়াও কটাকটি নকৰে অৰ্থাৎ ইয়াৰ সমাধান পামনে আমি সমাধান পামনে নাপাও অৰ্থাৎ কোনো সমাধান হল গতিকে আমি তিনিটা চৰ্ত পালো প্ৰথমটোত পৰস্পৰ ছেদ কৰা ৰেখা দ্বিতীয়টো মিলি যোৱা ৰেখা আৰু তৃতীয়টো হ'ব সমান্তৰাল ৰেখা আৰু সমান্তৰাল ৰেখাত কোনো সমাধান নাথাকে কাৰণ এটা কেতিয়াও কটাকটি নকৰে যেনেকৈ চৰ্তকেইটা শিকিলো তাৰ ওপৰত তিনিটা মান আমি অংক কৰিছো এই অংকবিলাকত কেনেকৈ ব্যৱহাৰ কৰা হয় হয় সো প্ৰথমতে দিয়া আছে চাবা কোৱেশ্চনত তলৰ সমীকৰণজোৰৰ ৰেখা দুটাৰ প্ৰকৃতি কেনেকুৱা হ'ব প্ৰকৃতি বুলি কোৱাৰ লগে লগে আমি তিনিটা প্ৰকৃতি পাইছিলো এটা হয় পৰস্পৰ ছেদ কৰি যোৱা ৰেখা
দ্বিতীয়টো হয় মিলি যোৱা ৰেখা তৃতীয়টো হয় সমান্তৰাল ৰেখা আৰু এই ৰেখা অৰ্থাৎ এই সমীকৰণযোৰ আমি যদি লেখ অংকন কৰোঁ হয় লেখ অংকন কৰিলে কেনেকুৱা প্ৰকৃতিৰ হ'ব সেইটো আমি লেখ অংকন নকৰাকৈও চাব পাৰোঁ সেই চৰ্ত তিনিটা অনুযায়ী সো আমি চাম প্ৰথমতে কি হ'ব চাবা এইটো যদি আমি আগৰ নিচিনা প্ৰথমতে যেনেকৈ আমি কৰিছিলোঁ a1x b1y c1 next a2x b2y c2 equal to 0 হয় এইটোৰ নিচিনা হ'লে a1 টো হ'ব তোমাৰ 5 সো ইয়াত কম্পেয়াৰ কৰিলে কি পাবা a1 মানে কিমান 5 b1 মানে -4 সো প্লাস আৰু মাইনাস থাকিলে দি দিবা কাৰণ প্লাসটো প্লাসতেই বুজায় নেক্সট c1 8 তেনেকৈ এইটোৰ লগত এইটো ৰিজাল্ট চালে কি হ'ব a2 7 b2 6 c2 -9 a1 b1 c1 a2 b2 c2 প্ৰথমতে আমি লিখি লম তাৰ পিছত আমাৰ কেনেকুৱা আছিল অনুপাত বিলাক উলিয়াই চাম a1 by a2 5/7 ঠিক আছে নেক্সট আমি চাম b1 by b2 -4/6 কাটাকাটি গ'লে কাটাকাটি কৰি দিবা অৰ্থাৎ 2 2 গুণ 4 2 3 গুণ 6 এইটো আমি লঘিষ্ঠ আকাৰলৈ নিলে -2/3 হ'ব একে ধৰণে c1 by c2 কৰিলে হ'ব c1 8/-9 ওকে 8/-9 এটো কাটাকাটি না যায় ঠিক আছে সো ইয়াৰ তোমাৰ এইটোত এটা কাম কৰিব লাগে কাৰণ আমাৰ হৰত মাইনাস চিন ৰাখিব নালাগে তাৰ কাৰণে আমি কি কৰিম আমি মুখতে কৰি লম ইয়াত -1 এদি পূৰণ কৰি দিয়া -1 এদি পূৰণ কৰিলে কি হ'ব +9 আৰু ইয়াত -1 এদি পূৰণ কৰিলে হ'ব -8 হয় সো ইয়াৰ আমি এইখিনি কৰিলো নেক্সট চাবা অলপ আমি ইয়াত চাম তিনিটা চৰ্ত আছিলে কোনটোত পৰে আমি চাম a1 by a2 not equal to b1 by b2 a1 by a2 b1 by b2 c1 by c2 তিনিটা সমান হয় নাইবা কোনটোত পৰিব a1 by a2 b1 by b2 not equal to c1 by c2 এই তিনিটাৰ ভিতৰত কোনবা এটা আমাৰ এই অংকটো কৰিব সো ফার্স্ট চেক কৰা যাওক a1 by a2 কিমান আছে 5/7 b1 by b2 কিমান আছে -2/3 এইটো হল ঋণাত্মক সংখ্যা এইটো হল ধনাত্মক সংখ্যা গতিকে a1 by a2 আৰু b1 by b2 সমান হৈছে নেকি নাই হোৱা গতিকে আমি কি লিখিব পাৰিম therefore a1 by a2 is not equal to b1 by b2 এতিয়া এই চৰ্তটোত পৰিলে আমি কি পাইছিলো পৰস্পৰ এটা বিন্দুত সেট কৰা ৰেখা বা পৰস্পৰ সেট কৰা ৰেখা বা ইয়াৰ কি এটা অদ্বিতীয় সমাধান আছে হয়নে আমাৰ প্ৰকৃতিটো কেনেকুৱা হ'ব গতিকে ৰেখা দুটাই এটা বিন্দুত সেট কৰিব হল নেক্সট আমি উদাহৰণ চাম বা এক্সাম্পল এটা চাম 2 নম্বৰটো ইয়াত কি দিয়া আছে 9x + 3y + 12 equal to 0 18x 6y 24
ইকুৱেল টু 0 হয়নে এটা প্লাছত দিয়া আছে গোটেইকেইটা সো ইয়াত আমি ডাইৰেক্ট a1/a2 b1/b2 c1/c2 উলিয়াই চাম প্ৰথমতে চাবা a1/a2 ইয়াত a1 কিমান আছে 9 a2 18 হয় b1/b2 কিমান আছে 3/6 y হওক হয়নে 3/6 নেক্সট c1/c2 কিমান হ'ব 12/24 এটা চোৱা আমি প্ৰথমতে কি কৰিম লঘিষ্ঠ আকাৰলৈকে লৈ যাম কাৰণ হৰবিলাক বেলেগ বেলেগ আছে আমি ক'ব নোৱাৰো কোনটো ডাঙৰ কোনটো সৰু প্ৰথমতে কাটাকাটি কৰিম নেক্সট অমিল থাকিলে আমি লসাগুলৈ হৰবিলাক অৰ্থাৎ সদৃশ ভগ্নাংশত প্ৰকাশ কৰিম সো প্ৰথমতে 9 * 9 9 2 * 18 1/2 হল ঠিক আছে 3 * 3 3 2 * 6 হয় বিভাগেৰে নেক্সট 12 * 12 12 2 * 24 এটা এই তিনিটাৰ পৰা তোমালোকে কি লক্ষ্য কৰিলা প্ৰতিটোৱে কি হয় সমান হয় হয়নে গতি আমাৰ কোনটো শৰ্তত পৰিব এইটো 2 নম্বৰ শৰ্ত 2 নম্বৰ শৰ্তত কি হয় a1/a2 equal to b1/b2 is equal to c1/c2 তিনিটা সমান হলে আমি কি ক'ব পাৰো ৰেখা দুডাল মিলি যায় না নাযায় মিলি যায় ঠিক আছে গতিকে সমীকৰণ জোৰৰ ৰেখা দুডাল মিলি যাব বা লগ লগা ঠিক আছে একেধৰণে আমি এইটো 3 নম্বৰ এক্সাম্পলটো চাম ইয়াত আছে 6x - 3y + 10 = 0 2x - y + 9 = 0 আগৰ নিচিনাকৈ আমি a1/a2 b1/b2 c1/c2 উলিয়াই চাম সো প্ৰথমতে চাবা a1/a2 কি হ'ব ইয়াত a1 কিমান আছে 6 a2 আছে 2 হয় b1/b2 -3 ইয়াত একো নাই মানে কি মাইনাছ c1/c2 কিমান হ'ব 10/9 এটা আমি লঘিষ্ঠ আকাৰলৈকে নিম হয়নে 2 3 * 6 মাইনাছ এটা মাইনাছ উঠি যাব হয়নে বা -1 এটি পূৰণ কৰি দিলে কি হ'ব 3 হ'ব হয়নে এইটো আইডিয়াটো বুজি পাইছে না বহুতে কি কৰে মাইনাছ আৰু মাইনাছটো কাটি দিয়ে তো কাটি দিয়াৰ অৰ্থটো তেনেকুৱা নহয় কেনেকুৱা চাবা মই কি কৈছিলোঁ প্ৰথম আৰু এটা আগৰ অংকত যে ইয়াৰ তলত মাইনাছ থাকিব নালাগে তাৰ কাৰণে আমি কি কৰোঁ -1 পূৰণ কৰি দিওঁ পূৰণ কৰি দিলে কি হয় 3/1 মানে কি 3 সেইকাৰণে আমি লিখিছোঁ 3 ঠিক আছে সো চাবা ইয়াত এইটো কাটিব নোৱাৰে হ'ল এই তিনিটা তোমাৰ উত্তৰৰ পৰা আমি ইয়াৰ কোনটো শৰ্তত পৰিব চাই লওঁ চোৱা প্ৰথম দুটা সমান হৈছে অৰ্থাৎ কি a1/a2 আৰু b1/b2 কি হৈছে সমান আমি কি লিখিব পাৰিম a1/a2 equal to b1/b2 নেক্সট c1/c2 টো কি বেলেগ হৈছে নে হৈছে গতিকে c1/c2 টো কি হ'ব সমান not equal to c1/c2 গতিকে ইয়াৰ পৰা আমি কি ক'ব পাৰিম সমীকৰণ জোৰৰ ৰেখা দুটাৰ পৰস্পৰ কি হ'ব সমান্তৰাল হ'ব কটাকটি নকৰে গতিকে আমি কি কৰি লিখিব পাৰিম সমীকৰণ জোৰৰ ৰেখা দুটাই পৰস্পৰ সমান্তৰাল
ঠিক আছে ষ্টাৰ্ট কৰোঁ ধন্যবাদ বন্ধুসকল আজি যিখিনি শিকালোঁ তাৰ যদি কিবা ভুল ত্ৰুটি হৈছে আপোনালোকে অলপ চাই চিতি ক'ব লগতে আমাৰ Edu-Assam চেনেলটো ছাবস্ক্ৰাইব শ্বেয়াৰ লগতে কমেণ্ট কৰিব এনেকুৱা যদি ভিডিঅ' আৰু নতুনকৈ লাগে ধন্যবাদ